ও নমৰ শিৱায় আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ভিডিঅ' লৈ মই আহিছোঁ আজিৰ ভিডিঅ'টোত মই আপোনালোকক মই শিকাম যে কেনেকৈ আপোনালোকে এখন ইন্্ৰ বনাই আপোনালোকে ধন আকৰ্ষণ কৰিব পাৰিব হয় ধন টকা পইচা আজিৰ জীৱনত চবতকৈ লাগতিয়াল বস্তু ধন টকা অবিহনে মানুহৰ আজিৰ জীৱনত একো মূল্য নাই সেই গতিকে মানুহে ধনটোতো বহুত ইনকাম কৰে বা মানুহে এনেকুৱা কিছুমান কুৱেশ্যনো কৰে যে মই ইনকামটো বহুত কৰোঁ মান্থলি তেওঁ হাতত পইচা নাথাকে বা পইচা আহে যদিও আকৌ কেনেকৈ গুচি যায় গমেই নাপায় চ' আজি মই এতিয়া যিটো স্ক্ৰীণত দেখি আছে যন্ত্ৰখন যন্ত্ৰখন সেই যন্ত্ৰখন কেনেকৈ বনাব লাগিব আপোনালোকক মই শিকাম আৰু বনাই লৈ পেলাই আপোনালোকে এই যন্ত্ৰখন নিজৰ মানি বেগ পাৰ্চ ইয়াৰ য'ত আপোনালোকে পইচা থয় তাত এখন থৈ দিব লাগিব আৰু থৈ দিয়াৰ পাছত লাহে লাহে দেখিব যে ধনৰ বৃদ্ধি হ'ব ধনৰ বৃদ্ধি বুলি ক'বলৈ গ'লে এইটো বুজায় যে যদিহে আপুনি দহ টকা এটা খৰচ কৰে চৰি যদিহে আপোনাৰ হাতত দহ টকা থাকে তাৰপৰা যদি আপুনি পাঁচ টকা খৰচো কৰি দিয়ে দিনটোৰ কাৰণে আপোনাৰ হাতত পাঁচ টকা থাকিলেও থাকিব মানে মই এইটো বুজাব বিচাৰিছোঁ যেন আগতে ধৰি লওক আপোনালোকে পইচা ভালেখিনি ঘটে ঘটে যদিও পইচা কেনেকৈ ক'লে যে গম নাপায় কিন্তু এইখন যিখন যন্ত্ৰ হয় এইখন ৰখাৰ পাছত দেখিব যে আপোনাৰ ধনৰ ভান্ধ লাহে লাহে বৃদ্ধি হ'ব লাহে লাহে বৃদ্ধি হ'বলৈ আৰম্ভ কৰিব আৰু ধন টকা পইচাৰে নাটনি হৈ যাব সেইবুলি এইটো নহয় যে এইখন যন্ত্ৰ আপুনি পাৰ্চত বা ৱালেটত ৰাখি পেলাই আপোনালোকে ঘৰত বহিয়া শুই আছে সেইটো নহয় কষ্ট কৰিব লাগিব আৰু কষ্ট কৰাৰ পাছত যিখিনি আপোনাৰ মান্থলি ইনকম হয় সেইটো ইনক্ৰিজ কেনেকৈ হ'ব আপোনালোকে নিজেও গম নাপাব খালি মই যেনেকৈ কৈছোঁ তেনেকৈ কামখিনি কৰি যাওক আৰু তাৰপাছত ৰিজাল্ট চাওক আৰু যদিহে ৰিজাল্ট নাপায় তেনেহ'লে মোক ক'ব যদিহে বিশ্বাস মনেৰে কৰে ভালভাৱে কৰে মই দেখুৱাটোৰে ষ্টেপ বাই ষ্টেপ তেনেহ'লে কাম দিব আৰু যদিহে বিশ্বাসপূৰ্ণভাৱে নকৰে তেনেহ'লে কাম নিদিয়ে এতিয়া চাওক এতিয়া বস্তুটো কেনেকৈ বনাম মই মই প্ৰেক্টিকেলটো কৰি নেদেখুৱাওঁ কিন্তু যদিহে আপোনালোকে ডিপাণ্ড কৰে প্ৰেক্টিকেল কৰি দেখুৱাবৰ কাৰণে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰক চ' ইণ্ট্ৰখন কেনেকৈ মই বনাব লাগিব আপোনালোকক কৈ দিওঁ শুনক ভালকৈয়ে শুনি যাওক নাইবা যোনে নোট কৰিব বিচাৰে নোট কৰিব পাৰে ইয়ন্ত্ৰখন ভালকৈ চাওক তাত দেখিব এটা মন্ত্ৰ আছে হ্ৰীম হ্ৰীম যিটো শব্দ এইটো এটা বীজ মন্ত্ৰ হয় যিটো ইয়ন্ত্ৰৰ চাৰিওকণে লিখা আছে আৰু তল লিখা আছে ছেভেণ্টি ফ'ৰ সেই নম্বৰটো যেনেকৈ লিখা আছে তেনেকেই আঁকিব লাগিব এতিয়া আঁকিবলৈ হ'লে কি কি সঁজুলি লাগিব এখন বগা কাগজ লাগিব য'ত কোনো লাইন পাৰি থোৱা নাই ব্লেংক যাতে তাত লাইট নাথাকে সম্পূৰ্ণ ব্লেংক পেপাৰ লাগিব হোৱাইট পেপাৰ আৰু পেপাৰখন যাতে চাফা হয় কোনো লেতেৰা ফেতেৰা কাটা চিঙা বা কিবা দাগ লাগি থকা হ'ব নোৱাৰিব আৰু এই ইখন নিৰ্মাণ কৰা হ'ব একমাত্ৰ দেওবাৰে দেওবাৰৰ বাহিৰে বাকীকেইটা বাঁহত এখন বনাব নোৱাৰিব এইখন ই বনাবলৈ হ'লে দেওবাৰলৈ ৱেইট কৰিব লাগিব এইখন দেওবাৰহে বনাব পাৰি তাৰ বাহিৰে এইকেইটা বাৰত বনালে ইমান কাম নকৰিব যিমানটো দেওবাৰত কাম কৰিব এখন বগা কাগজ লাগিব আৰু এটা ৰঙা পেন ৰেড পেন লাগিব বগা কাগজ আৰু ৰঙা পেন যিটো আছে ৰঙা পেনটো নতুন লাগিব যাতে পেনটো আপোনাৰ বাহিৰে যাতে কোনেও নুচুৱে ফাৰ্ষ্টতে কাগজখনত ইয়াত যেনেকৈ লিখা আছে ছেইম টু ছেইম মই যেনেকৈ লিখা আছে ছেইম টু ছেইম কপি কৰিব কপি কৰি হৈ যোৱাৰ পিছত এইখন ফ'ল্ড কৰি ল'ব ধুনীয়াকৈ যেতিয়া কপি কৰি হ'ব কপি কৰাৰ পাছত ভালকৈ ফ'ল্ড কৰি ল'ব এণ্ড তাৰপাছত এইখন নিয়ন্ত্ৰণ ভগৱানৰ মন্দিৰলৈ নিব বা ভগৱানৰ আপোনাৰ ঘৰত যিটো মন্দিৰ আছে সেইটো মন্দিৰত ৰাখিব ৰাখি পেলাই ধূপ জ্বলাব আৰু এগছ চাকি জ্বলাব কিন্তু চাকি গছ ঘিউ হ'ব লাগিব মিঠাতেলৰ নহয় ঘিউ চাকি এগছ জ্বলাব লাগিব আৰু ধূপ জ্বলাব লাগিব আৰু অলপ ফুল লাগিব ধনীয়া যিটো ধুনীয়া গোন্ধ অহা গোন্ধ থকা ফুল লাগিব আৰু এইবিধ মিঠাই লাগিব আৰু যদি সেই মিঠাই আনিব নোৱাৰে তেনেহ'লে যিকোনো চুইটিফুল বস্তু মিঠা বস্তু যেনেকৈ ক্ষীৰ বা যিকোনো মিঠা বস্তু যাতে আপুনি অৰ্পণ কৰিব লাগিব সেই ইন্ত্ৰখনৰ ওচৰত আৰু তাৰপাছত ইন্্ৰখনৰ ওচৰত আপোনালোকে প্ৰাৰ্থনা কৰিব যে সেই যন্ত্ৰদেৱ আপোনাৰ মানে আপুনি মনত যিখিনি উইচ আছে ক'ব যে মোৰ ধন টকা পইচা আদি সকলোবোৰ বাঢ়ি যায় যাতে আপোনাৰ যিমানখিনি প্ৰব্লেমছ আছে সেই প্ৰব্লেমছখিনি ইন্্ৰখনৰ আগত কৈ দিব আৰু কৈ দিয়াৰ পাছত এইখন ধুনীয়াকৈ সামৰিব আৰু ইখন সামৰাৰ পাছত নিজৰ কেছ বক্স ৱালেট আৰু পাৰ্চ য'ত আপোনালোকে পইচা থয় তাত এখন ধুনীয়াকৈ ফল্ডিং কৰি ৰাখি দিব আৰু যাতে এইটো বস্তু কৰাৰ সময়ত গুণো নেদেখে আৰু কোনো যদি নাচায় আৰু যাতে এইটো কথা কাকো নকয় আৰু স্বীক্ৰেট ৰাখিব নিজৰ বাহিৰে নিজৰ ৱাইফকো নক'ব অ'কে চিক্ৰেট ৰাখিব আৰু ৱাইফক যদি কয় কোনো প্ৰব্লেম নাই কিন্তু বেলেগ আন বাহিৰা মানুহক এইটো কথা নক'ব আৰু যদিহে স্বীকৃতি গম পাই যায় বা কোনোবাই দেখে তেনেহ'লে এইটো কাম নকৰা হৈ যাব সেইকাৰণে এইবিলাক বস্তু চিক্ৰেট ৰখাটো ইম্পৰ্টেণ্ট ইয়ন্ত্ৰখন ৰখাৰ পাছতো দেখিব লাহে লাহে আপোনাৰ ধনৰ বৃদ্ধি হৈছে ধনটো ইনক্ৰিজ হৈছে লাহে লাহে আপোনালোকেও এইটো পৰিমাণ নিজে পাই যাব তে আজিলৈকে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু যদি ভিডিঅ'টো আপোনালোকৰ কিবা এটা কাৰণে ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু যদি চেনেলটো নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকন দেৱাব নাপাহৰিব থেংক ইউ